নমস্কাৰ বন্ধুসকল, তোমালোক সকলোকে মোৰ ইউটিউব আৰু ফেচবুক পেজত স্বাগতম জনাইছোঁ। আজি মানে ভিডিঅ'টো বহুত ধামাকা হ'ব। কিয়নো ধামাকা হ'ব, একদম কি কম আৰু তোমালোকক। মানে মায়ে একদম আনি আছে, একদম হা কিবা এইটো চফা ক'বলৈ হ'লে আগতীয়াকৈ ক'ব লাগিব দেই, হা খাম বুলি চফা কৰি দিয়া। এতিয়া মানে হাঁহটো, হাঁহ মাংস বুলি ক'লে চবৰে লোভ লাগে। এইডাল চোৱাচোন, এইডাল 2 কেজিমান হ'ব নেকি? মায়ে কৈছে পানী অকণ ছটিয়াই দিব লাগিব, কিমানে চাইছে। এইফালে একদম পাপাই পুৰা একদম জুইত পুৰা একদম, অ' মাই গড, তেলে ওলাইছে নে? ৰৈ দেখোন, তেল আছে, তেল তেল চা, তেল আজিকালি হাঁহটো টুটুলা নাথাকে নেকি বাৰু? অ, আজিকালি হাঁহত টুটুলা নাথাকে, উঠি গ'ল আজিকালি দিনত টুটুলা। অ কি উঠি গ'ল, সঁচাকৈ উঠি গ'ল, উঠি গ'ল, উঠি গ'ল। দেখিছে মিলিয়ে গোটেই ঘৰৰ পানী হোৱা, আজিকালি হাঁহ বোলে টুটলা নাথাকে। মানে মায়ে এইটো কৈছে যে মানে মোৰ কোনোবা যদি লগ বিচাৰি আহে মানে আমাৰ ঘৰলে, মায়ে মানে হাঁহে খুৱাব আৰু চিধা গঁৰাল পৰা, হাঁহে কোমোৱাই আৰু এইফালে আমাৰ নবৌ একদম, আৰু এইফালে আমাৰ গেদেপি পেহী নামটো এবাৰ কৈ দিয়া, কি বুলি কৈ দিয়া, কি বুলি কৈ দিয়া, আকৌ কৈ দিয়া। একদম আমাৰ পাকঘৰত এইফালে জুই লাগি গ'ল, এইটো তেল লাগি গ'ল, একদম এইবোৰ হাঁহ একদম পিঁয়াজ এইবিলাক চব কাটি লৈছে, একদম কোমোৰা আৰু একদম এয়া আমাৰ মা একদম গহীনত আছে। আজি তেতিয়া হাঁহ খাম আৰু ন, হাঁহ মাংসটো কিন্তু দেখাম বন্ধুসকল, চবেই জানে একদম হাঁহ মাংস বনাব, কিন্তু মায়ে কেনেকুৱা গ্ৰেভিটো বনায় একদম সেইটোহে দেখাম আজি আৰু। অঁ, আৰু ইয়াত দেখোঁ আমাৰ ঠেঙৰ ওপৰত ঠেং, অ' মা দেই, কি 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 ক'লি তই, কি বুলি ক'লি, দেখিলি মা জীয়েৰা কি বুলি ক'লা, দেখিলি ককায়েৰক সন্মান কৰিবলৈ তই এয়াই শিকাইছ ঘৰত, মই বাহিৰতে থাকোঁ, কথা ক'ব নজনা হ'লি হয় নাই, ডাঙৰ হৈ গৈছ নহয়, বি এ পাছ কৰি কি কৰিছ, কথা একোৱেই নজনা হৈছ, কেনে দেখিলি মা, বৌ বহি আছে, আজি বৌ আমি হাঁহে এসাঁজ দিম ন, আৰু এয়া মায়ে একদম তেলত দিলি আৰু একদম পুৰা, তাৰপিছত মাংসটো একদম ঢালিব আৰু পুৰা। এই মা পেটু কি হ'ল, পেটু পেটু মেইন, পেটু লাগিব, মই য'তে পেলাই দিছোঁ তবাই আনিমগৈ মই। আহি আমাৰ গেন্ধলি বাইদেউ, এইফালে কি বনাই আছো, অ' ফ্ৰাই মাংসত কোমোৰা দি দিলি যেন তই, হে ভণ্টি মানে মই মাজনী বুলি কওঁ মৰমতে, আৰু একদম সেই কি ধুনীয়াকৈ তাই মাংস চাংস এইফালে বনাই আছে। মই মৰমতে তোক কথা এটা কওঁ, বিহুততো একো নিদিলিয়ে, বিহুত একো নিদিলি, পইচা 500 টকা এটা দিবি আৰু, কাপোৰ চাপোৰ কালি ধুই দিছোঁ বিয়ালৈ যাবি বুলি, এতিয়া দিবি আৰু। দেখিছ চুম্পি, ভিডিঅ'টোত খুজিছোঁ কিজানি দিয়ে আকৌ, তেতিয়া দিব আকৌ আপোনালোকক গম পাবতো, যোনে আমাৰ ভণ্টি পইচা লাগে বোলে তাই। চুম্পি বিয়ালৈ গ'লোঁ তোৰ, দেখিছ ইমান দূৰ মই ট্ৰেইনত থিয় হৈ থিয় হৈ গ'লোঁ, এতিয়া কাপোৰ ধোৱাও মই পইচা ভৰিবলগীয়া হৈছে, কিন্তু তই মোক দিব লাগিব আকৌ, পেমেণ্ট দিব লাগিব দেই। আৰু এইফালে একদম দাদাহঁতে মাতি আছে, তেলটো হাঁহটো বনিয়ে আছে, আৰু মানে এইফালে দাদাও মানে একদম গাহৰি মাংস উৰা দিছোঁ, মানে হাঁহ থাকি গ'ল, হাঁহ মানে আমাৰ গোটেই ঘৰখনত প্ৰেচাৰ, মানে মানে ইয়াও পেচা একদম, একদম এইটো খালে মানে ইমানটো মানে একো নহয় আৰু, এইটো খাব পাৰি আৰু। মানে পাকঘৰটো সৰু আৰু, তোমালোক আহিলে আৰু ভিতৰতে হ'ব খালি আৰু,
মো খাই লওঁ একদম ভাতটো ধুনীয়াকে এইফালে আমাৰ একদম ভণ্টিও ব্যস্ত একদম চব অ' মা মিনাই লোৱা এটাইহে খায় আমাৰ সেই কলহৰ পানী নাখায়ে তাই ময়ো ভাতটো খাই লওঁ কিয়নো ঘৰৰ একদম হাঁহ মাংস হয়নে বৌ একদম ঘৰ হাঁহ হয়নে অঁ ঘৰ হাঁহ একদম ঘৰ হাঁহ নে দেখা আৰু পোন প্ৰথমে যিসকলে একদম মোক ইমান মৰম চাপৰ্ট কৰি আছা এইখন একদম তোমালোকৰ কাৰণে দেই থেংক ইউ তোমালোকে ইমান মৰম চাপৰ্ট কৰা একদম বৌ দিছে চোৱা তোমালোকক বৌ দিছে দেই মাংস অঁ তেতিয়াহ'লে এইখন তোমালোকৰ আৰু এয়াও তোমালোকৰ তেতিয়া আকৌ পপাই আকৌ আমাৰ লগত এনেকৈ বহি খাবলৈ লাজ কৰে আকৌ ভিডিঅ' বনাই আছিলে যেতিয়া মাক আকৌ পলাই আনিছিলোঁ তেতিয়া আকৌ লাজ কৰিবলৈ যেতিয়া আকৌ মাক মানে পলুৱাই আনিছিল তেতিয়া লাজ কৰা নাছিলে কেনেকৈ চাই আছে আমাৰ ভণ্টিয়ে চোৱা আৰু যিসকলৰ ছোৱালী পেট বাঢ়িছে আমাৰ ভণ্টিটোৱে এইদৰে খাব লাগিব চোৱা আমি মাটিত লৈ খাইছোঁ হয়নে মেকুৰপোৱালি আনিছো আমাৰ এই একদম এইবোৰ বস্তু আনত খুব এক্সপাৰ্ট ভাল লাগিছে সোৱাদটো মানে খুব ধুনীয়া উঠিছে আৰু যিসকলে মানে কাৰ কাৰ মনত আছে মানে আগতে যেন আমি সৰুতে মানে যেতিয়া পাকঘৰত মানে ভাত খাই থাকোঁ এফালে চবেই ভাত খাই থাকে একদম ঘৰৰ মেকুৰীকেইটাক চাইডত যেন কাৰেণ্ট দি থাকোঁ মানে সেই অনুভৱটোৱে বেলেগ আজিকালিতো হেৰাই গৈছে আৰু চবটো ডাইনিং টেবুলতে গুচি গৈছে হয়তো কিন্তু কোনো বেয়াকৈ ল'ব নালাগে খালি মই সেই সৰুকালৰ মানে স্মৃতিবিলাক মানে সোঁৱৰাই চলোঁ সেইবিলাক সেই দিনবিলাক চোৱাচোন আহিব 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 কেনেকৈ আগতে খাই থাকে এতিয়া আমাৰো একদম পূৰা দি আছে আমাৰ ভণ্টিয়ে এবাৰ আকৌ পুনৰ এটা ভিডিঅ'ত লগ পাম আৰু ভিডিঅ'টো কেনেকুৱা লাগিলে আপোনালোকে প্লিজ কমেণ্ট কৰি জনাব যদি কমেণ্ট নতুনকৈ চাইছে মোৰ চেনেলটো যদিহে ভাল লাগে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিব যদি ইউটিউবত চাইছে আৰু যদি পেজত চাইছে পেজটো যদিহে ভাল লাগে প্লিজ ফ'ল' কৰি দিব তেতিয়াহ'লে সকলোকে বাই বাই একদম অন্তৰৰ পৰা সকলোকে লাভ ইউ